এই মুহূর্তত লৈ আহিছো এটা গুরুত্বপূর্ণ খবর। মুখ্যমন্ত্রীর এটা ঘোষণায় অসমৰ অগৰ ব্যৱসায়লৈ লৈ আহিছে ভাল খবর। এতিয়াৰ পৰা অসমত অগৰু গছ কাটিবলৈ বা বিক্ৰী কৰিবলৈ নালাগে চৰকাৰৰ অনুমতি। বন বিভাগৰ মাটিত নোহোৱা অগৰু গছ কাটিবলৈ আৰু বিক্ৰী কৰিবলৈ নালাগে অসম চৰকাৰৰ অনুমতি। অসম কেবিনেটে লৈছে এই সিদ্ধান্ত। সিদ্ধান্তৰ কথা সদৰি কৰিছে মুখ্যমন্ত্রী নিজেই। আজি এটা কেবিনেটে বহুত ডাঙৰ সিদ্ধান্ত এটা লয় অসমৰ এগ্ৰো ফৰেষ্ট্রি সেক্টৰটো বিকাশৰ কাৰণে। এই সিদ্ধান্ত অনুসৰি এতিয়াৰ পৰা আম, জামুন, অগৰ, চন্দন, বাঁহ, কঁঠাল, শিমলু, কদম, এই ধৰণৰ যিমান গছ আছে সেই গছবিলাক যদি নন ফৰেষ্ট্রি এৰিয়াত হয় তেতিয়াহ'লে তাক কাটিবৰ কাৰণে আৰু বিক্ৰী কৰিবৰ বাবে বন বিভাগৰ অনুমতিৰ প্ৰয়োজন নহ'ব। বহু বছৰৰ পৰা অসমৰ নন ফৰেষ্ট এলেকাত থকা অগৰু গছ কটা আৰু বিক্ৰীৰ অনুমতি বিচাৰি আহিছিল অগৰু ব্যৱসায়ীসকলে। উজনি অসমৰ ব্যক্তিগত খেতিৰ পৰা অগৰু আনিলেও ধৰিছিল পুলিচে। মুখ্যমন্ত্রীর এই ঘোষণা বৃহৎ সকাহ রাজ্যর অগৰু ব্যবসায়ীর বাবে। বড় আনন্দিত মাননীয় অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাদেবর নেতৃত্বত সরকারের যে পদক্ষেপ সেটা আমি স্বাগতম জানাইছো, বড় আনন্দিত হয়েছো। সঁচা কথা কবলে গেলে এই যেনেকুৱা পদক্ষেপ বহুত আগতে লব লাগিছিল, কারণ আজির দিনত অসমত ওয়াইল্ড গছবিলাক পাবলৈ নাই। যিখিনি গছ আছে আমাৰ মানুহে খেতি হিচাপে নিজৰ প্ৰত্যেকে নিজৰ নিজৰ ঘৰত গছবিলাক ৰোপণ কৰিছে, উপযুক্ত সময়ত কাটি পেলাই তেওঁলোকে তাৰ পৰা যি লাভালাভ বাহিৰৰ পৰা টকাখিনি সেই ইয়াৰ জৰিয়তে আমাৰ অসমলৈ বা আমাৰ ভাৰতবৰ্ষলৈ আহি আছে। গতিকে দুখীয়া জনসাধাৰণে খেতিয়কসকলে ইয়াৰ সম্পূৰ্ণ লাভালাভ পাবৰ কাৰণে যিখিনি বাধা নিষেধ আছিলে আগতে বহুতে অসুবিধা পাইছে, মানুহে কষ্ট পাইছে। আজি চৰকাৰৰ পদক্ষেপত সকলো আনন্দিত হৈছে আৰু লগতে আমিও এই ক্ষুদ্ৰ ব্যৱসায়ী হিচাপে বৰ আনন্দিত হৈছোঁ, স্বাগতম জনাইছোঁ। আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক তাৰ বাবে আন্তৰিক ধন্যবাদ জনাইছোঁ।